ইমানখিনি কষ্ট কৰি পঢ়া শুনা কৰাৰ পিছতো লোক ৰেগাম চেম আগবঢ়াই নিবৰ কাৰণে ডাকাম মিচিং পইণ্ট কেবাংদেম যেন মানে গঠন কৰিবৰ কাৰণে আছিল মনলৈ কেনেকৈ আহিলে তাৰমানে আৰু বাখা দৈদে তেতিয়া ওলাইছে বিয়া বহু আঠষষ্ঠি চন্দ্ৰ বোলে নাহেন্দ্ৰ পাহাদন বোলো গুৱাহাটী ইউনিভাৰ্চিটি ৰিচাৰ্চ স্কুলৰ হিচাপে আছে কাবুৰাম তাত একত্তৰ চন্দ্ৰ কটনৰ লেকচাৰাৰ হৈছে ইংৰাজী ডিপাৰ্টমেণ্টত নাহেন্দ্ৰ পাহাদন আৰু বিয়াং তাবু তৈত বোলো ৰিকচুগে এলা মোলো জনাই তিচিং আগম কাবাং ক'লা মিচিং ছাত্ৰ সন্তাকৰ গঠন পিং নলোক অপিনিয়ন কি ছাত্ৰ সন্তাটোৰ নাম কি দিয়া হ'ব অসমৰ নামটো থাকক নেফাৰ নামটোও থাকক আছাম নেফা মিষ্টিং ষ্টুডেণ্ট ইউনিয়ন নাইম চোল্ল তাৰিখৰ দিনা গঠন হ'ল ফুল প্লেচ মমুং জেনেৰেল ছেক্ৰেটৰী দিলে নৱুং দুটাই ইমানখিনি কষ্ট কৰি পঢ়া শুনা কৰাৰ পিছতো যে অলুগ ৰেগাম চেম আগবঢ়াই নিবৰ কাৰণে যিটো পিছ পৰি থকা অঙুলু জাতিটো আগ মানে এখোজ আগুৱাই লৈ যাবৰ কাৰণে যিটো সংগঠন এই ডাকাম মিচিং পইণ্ট কেবাং একদম যে ন মানে গঠন কৰিবৰ কাৰণে মই মানে কাবোন ন একদম মানে আহিলে তাৰমানে হ'ল অল আচাম এ হাইস্কুলত পঢ়ি থাকোঁতে মই উত্তৰ কোৰিয়া মিচিং ছাত্ৰখন অঁ মিচিং উত্তৰ কোৰিয়া ছাত্ৰখন তাৰ গোটেই বিয়া বোলায় ভোগেশ্বৰ দত্ত পুল্লাই খেৰকটীয়া মিচিং ছাত্ৰ সন্ত এটা গঠন কৰি পেলাই ধেমাজি ট্ৰাইবেল সন্তান গলু দিওঁ বৰলিয়ে হদিয়াঙ কাংকিত এটা সংগঠনক যদি ভালকে যদি নকৰো তেতিয়া হলে আৰু বাখা দৈ দে তেতিয়া ওলাইছে বিয়া হ'ব আঠষ্ঠি চন্দ্ৰ বুলি নাহেন্দ্ৰ পাহাদো গুৱাহাটী ইউনিভাৰ্চিটি ৰিচাৰ্চ স্কুলাৰ হিচাপে আছে তাবুৰাম তাবুৰাম তাকব একত্তৰ চন্দ্ৰব কটনৰ

এটা হোষ্টেল লা চৌপাশ আগম খাবাং বুল বলি দিওঁ গুৱাহাটী তাপো মাকৰ পৰাই মই লগ পাইছো কথা লগ

আৰু ক'ব শ্বিলঙত কিবা এটা শ্বিলঙত গীতাক দলো তুমি কাম এটা কৰা গীতাক দহেন্দ্ৰ পাদ আৰু গেলা মোৰো জনাই ত বাং কলা মিচিং ছাত্ৰ সন্তানিয়ন কি কৰিব নামেন্দ্ৰ পাদো ভাল কথা শুনা আমা অঙা মধুৰামা ক'ব মেছেজটো লৈ আহিলেগে দেম্ভ কৰি দি

যে জনাইৰে মানুহবিলাক পিয়ৰলি মিচি পিলো যে মিচিঙৰ কথা বোলো বহুত চিন্তা কৰে দেই জনাই দি এইটো মানে সংগঠন গোটেইকেইটা মিটিং পাতিলে মিটিং পাতি পেলাই শ্বৰ্টকে কৈছোঁ আৰু গতিকে ৰিচিপশ্যন কমিটি গঠন কৰিলে গঠন কৰাৰ পিছত আৰু অৰুণাচলৰ যিমান মিচিং আছে কলেজত গ'লোতে এতিয়া ন জন বোলোক কৰিলো বোলো লৈ পেলাই দুদিনীয়াকে চোল চোত্তৰ কৰাৰ পিছত অৰুণাচলৰ ৰিপ্ৰেজেনটেটিভ ছাত্ৰবিলাক আহিলে অহাৰ কাৰণে তাবুব আহিলে নাহেন্দ্ৰ আহিলে বিশিষ্ট মানুহবিলাক আহিলে সেইদিনা অন্য যোৰহাটৰ ছাত্ৰকেইটা আহিলে দেৱেন পিয়া গগৈ এচিছটেণ্ট জেনেৰেল ছেক্ৰেটেৰী আছিলে মোলোক অল আছাম মিৰি হাইস্কুলৰ মোক জেনেৰেলী বৰ এক্টিভ আছিলে মিচিঙৰ মাজত ৰমামণি অলপ মিটিংটো পাতিলো এতিয়া ছাত্ৰ সন্তাটোৰ নাম কি দিয়া হ'ব সদৌ অসম অন্ধম অৰুণাচল কৌশল তেতিয়া নেফা আছিলে ং গতিকে সেইটো সংক্ৰান্তত আলোচনা বিলোচনা কৰে তেতিয়াহ'লে অসমৰ নামটো থাকক নেফাৰ নামটো আছাম নেফাম ষ্টুডেণ্ট ইউনিয়ন মেদিনীহনী লা কলেজ জে বি কলেজত পঢ়ি আছিলে এছিচেণ্ট জেনেৰেলী দেৱেন পেগুক দিলে মই আমি পাঠকো আনে না দুনেশ্বৰ মোদী ভাইচ প্ৰেছিডেণ্ট হ'ল পিছলৈ ডিব্ৰুগড়ৰ যোগিতি ন নহয় ইউনিয়ন টো বাদ দিলে অৰুণাচল

চাৰি বছৰ মই চলালো গোটেই অসমখনৰ কৌশলীৰে কলেজৰ কৌশল চব আহিলে তেতিয়া মানে দক্ষিণফালৰ পশ্চিম ফালৰ চদিয়া ফালৰ একদম চব নিগম ক'লো অ মোক পঢ়াত বহুত হেম্পাৰ হ'ল মই ইংৰাজীত অনাৰ্ছ লৈছিলো ডিচকন্টিনিউ নাই সংগঠনৰ নামতে ঘূৰি ফুৰিলোঁ

বহুৰ পৰা আহিলে কমিটিয়েই দিয়ক আকৌ বলে চলে নাই মোৰ জীৱনটো এই সংগঠনৰ নামতে মই অলপ চোকা আছিলো ভাল ৰিজাল্ট কৰিব পৰা নাই পঢ়িব পৰা নাই আকৌ যিটো কাম কৰোঁ আৰু চিনচিয়াৰলি বিশ্বাস নকৰিলে মোৰ মনটো ভাল নালাগে এজন পিলাই মই ক'লো মোক কুমদানা চাৰি বছৰ কাৰ্যকা কৰিলো এক কৰি দিলোঁ একদম সংবিধান বনালোঁ চব কৰিলো নলো কৰিব লাগে আমি ক'লো এনেকৈ কৰাৰ পিছত মেদিনী মাকো প্ৰেছিডেণ্ট বনালোঁ ডক্টৰ ছবি লাল পিছলৈ মেডিকেলৰ ল'ৰা চেক্ৰেটৰী হ'ল ই গেমাক আমদা গাই বিত গৈ পেলাই ডিফাং কৰি পেলালে আৰু মেদিনী বুই কওঁ মই কাট মাহ বেদেলী চেডেলী বেদেলি ইচ্ছা হওক টানিত কামাই কাপি দিয়ক মই কিমান কেনেকৈ তাত চৌকতৰ চন্দ চলালোঁ মন্ত্ৰী লৈ ক ললিত লৈ কল ললিতবোৰ উদ্বোধন কৰিছিলে লৈ কব এপইণ্টেড স্পীকাৰ হৈছিলে মালপেগ গিলা তলা চিটি চব এনেকৈ

তেওঁ বেষ্ট এথলিট আছিলে মোৰ নিগ্ৰহ বাচা অনু নিগ্ৰো বা একদম পোলোৱ নাই পটককৈ শেষত গৈ মই বাপাকতো মোৰ দুটা এম এল অ পঢ়িছোঁ কিমান ডেডিকেচন ডেডিকেট কৰিব লাগে নহ'ল মোক বেমাৰ হ'ল কি হ'ল গতিকে পিছৰ পৰ্যায়টো মোক বহুত বেয়া হ'ল চাকৰি তাকৰি পাইছোঁ মই কৰা নাই এইটোৱে মোৰ বেয়া স্বভাৱ আৰু যিটো লাগিম কৰিম বুলি ভাবোঁ কৰি থাকো আৰু আছিলে এই নতুন কমিটিক দিবলৈ পঠিয়ালো আমি দেখো কমচু মানুহবিলাক কৰিলে কি কাবিং মই কিছুমান বিয়া শিৱৰাম বোলো গৈ পেলাই বেলেগ নাম দি পেলাই মিচিং ন তাকাম দিয়ে লাম অসম মিচিং ছাত্ৰ সন্তান গঠন কৰিলে বিয়াঙে ক'লি কা ক'লো অল আছে হাইস্কুল অলপ পিছত গৈ পেলাই মই চ'ৰ্টটো জইন কৰিলোঁ আৰু লখিমপুৰ পঁচাকী চন্দ্ৰ হৰিনাৰায়ণ বেজ এতিয়া প্ৰেছিডেণ্ট হৈছিলে পৰমাচাৰক্ৰেৰী তৰিলে গৈ পেলাই সি বিয়া হ'ব জেনৰাইমুখ অভিৱৰ্তন হ'ল অম গম মাতিলে গ'লোঁ তাতে মিচিং মিন নাই নাই তাক আম্পদিন তাৰপিছত ভিতৰত